নমস্কার বন্ধু বান্ধৱীসকল, চিন্তু ডিকে চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোত মাইক্ৰ'চফ্ট অফিচত MS Excelত কেনেকৈ এখন মাৰ্কশ্বীট বনোৱা হয় মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে দেখুৱাম। গতিকে দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। বলক আপোনালোকৰ প্ৰথমে মাইক্ৰ'চফ্ট অফিচত যাব লাগিব। মাইক্ৰ'চফ্ট অফিচত গৈ তাত দেখা পাব যে MS Excel বুলি পাব, মাইক্ৰ'চফ্ট অফিচ এক্সেল। তাত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব য'ত ৰ' আৰু কলম আছে। ৰ'বোৰক 1, 2, 3 নাম্বাৰিং কৰা আছে আৰু কলমবোৰক ABCD নাম্বাৰিং কৰা আছে। এই এটা ৰ' আৰু এটা কলমক এটা চেল বুলি কোৱা হয়। গতিকে যিহেতু মই ইয়াৰ এখন মাৰ্কশ্বীট বনাম, গতিকে টাইটেলটো দিবৰ বাবে প্ৰথমে এই ৰ' আৰু কলমবোৰ নোহোৱা কৰি এটা প্লেন কৰি ল'ম। গতিকে প্ৰথমে এটা চেলক চিলেক্ট কৰি ল'ব লাগিব। চিলেক্ট কৰি লৈ তাৰপিছত এনেকৈ টানি দি চিলেক্ট কৰি ল'ব লাগিব। এইখিনি এতিয়াই ৰ' আৰু কলম্ব নোহোৱা কৰি প্লেন বনাই ল'ম। তাৰপিছত মাৰ্জিন চেণ্টাৰ অপশ্যনটোত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত এনেকুৱা প্লেন হৈ যাব। এই প্লেনখিনি যেতিয়া নামটো লিখি দিলে হ'ল, মাৰ্কশ্বীট বনাই বা কিবা কোম্পানীত ৱৰ্কশ্বীট বনাই বা চেলাৰ শ্বীট বনাই যি বনাই নাম লিখি দিলে হ'ল। এতিয়া মই যিটো মাৰ্কশ্বীট বনাম, গতিকে ইয়াত মাৰ্কশ্বীট বুলি লিখি দিম। ইয়াত মই মাৰ্কশ্বীট বুলি লিখি দিলোঁ। লিখি দিয়াৰ পিছত এতিয়া যদি আপোনালোকে চাইজটো ডাঙৰ কৰিব বিচাৰে বা ইয়াৰ বোল্ড কৰিব বিচাৰে, ইটালিক কৰিব বিচাৰে, তেতিয়াহ'লে চিলেক্ট কৰি লৈ এই বোল্ড আৰু ইটালিক ক্লিক কৰি দিলে হ'ল। বোল্ড ইটালিক হৈ যাব। আৰু চাইজটো ডাঙৰ কৰিব বিচাৰিলে চাইজটো ডাঙৰ কৰি দিলে হ'ল নাম্বাৰিং কৰি, আৰু কালাৰ কৰিব বিচাৰিলে কালাৰত গৈ কালাৰ কৰি দিলে হৈ গ'ল। এতিয়া মোৰ হেডিংটো দিয়া হৈ গ'ল। এতিয়া যিহেতু মাৰ্কশ্বীট এখন বনাবলৈ হ'লে নাম লাগিব বা সেই নামৰ এগেইনষ্টত কোনটো ছাবজেক্টত কিমান নম্বৰ বিচাৰে সেইবোৰ লাগিব। গতিকে প্ৰথমে মই ছিৰিয়েল নাম্বাৰ কৰি নাম্বাৰিং কৰি ল'ম। প্ৰথম চেলটোত মই 4 ৰ' আৰু ফাৰ্ষ্ট এই কলমত মই ছিৰিয়েল নং লিখি ল'লোঁ। এই ছিৰিয়েল নম্বৰত মই নাম্বাৰিং কৰি ল'ম 1, 2, 3 কৰি। তাৰপিছত যদি কলমটো ডাঙৰ কৰিব লাগে তেতিয়াহ'লে ওপৰত গৈ টানি দিলে ডাঙৰ হৈ যাব। যে যদি সেই বক্সটোত নুকুলে চেলটোত, তেতিয়া চেলটো ডাঙৰ কৰি ল'ব পাৰি। ইয়াত মই নেম লিখিম নেক্সট। যিহেতু নামৰ ক্ষেত্ৰত ডাঙৰ লাগিব, গতিকে মই চেলটো ডাঙৰ কৰি লৈছোঁ। দেখা পাইছে ছিৰিয়েল নাম্বাৰ কৰি ল'লোঁ, নেম কৰি ল'লোঁ। তাৰপিছত ছাবজেক্টবোৰ লিখি লৈছোঁ, ইংলিছ, মেল, GS, SS, মেথছ, সংস্কৃত আৰু টোটেল মাৰ্কছ আৰু মেক্সিমাম, মিনিমাম, এভাৰেজ, ৰিজাল্ট, ডিভিশ্যন। মাৰ্কশ্বীট এখনত এই সকলোবোৰ প্ৰয়োজন। এভাৰেজ কিমান হৈছে বা মেক্সিমাম মাৰ্ক কোনটো ছাবজেক্টত পাইছে, মিনিমাম কোনটো ছাবজেক্টত পাইছে, বা ৰিজাল্ট পাছ নে ফেইল, ফাৰ্ষ্ট ডিভিশ্যন পাইছে, ছেকেণ্ড পাইছে, এই সকলোবোৰ লাগিব। গতিকে ফাৰ্ষ্ট মই ছিৰিয়েল নাম্বাৰত 1, 2, 3 কৰি 5 নাম্বাৰবোৰ দি ল'লোঁ। এতিয়া নেম লিখিম। ফাৰ্ষ্ট লিখিছোঁ ৰাজীৱ ডেকা। তাৰপৰা লিখিলোঁ মনীষা ডেকা। এনেকুৱা নামবোৰ মই 5টাৰ নাম লিখি ল'লোঁ। ভূপেন নাথ, বিতুপন দাস, নিপা মহন্ত, এনেকৈ 5টাৰ মই নাম লিখি ল'লোঁ। এতিয়া এই নাম্বাৰৰ এগেইনষ্টত কোনে কোনটো ছাবজেক্টত কিমান নাম্বাৰ পাইছে নাম্বাৰ মোৰ এতিয়া মই ফিল আপ কৰি ল'ম। ৰেণ্ডমলি লৈছোঁ যিহেতু মই এইখন মাৰ্কশ্বীট বনাই দেখুৱাই দিম, গতিকে কোনে কিমান পাইছে ৰেণ্ডমলি ধৰি লৈছোঁ।
এনেকৈ নাম্বাৰ চিটটো ফিল আপ কৰি ল'লোঁ কোনে কিমান পাইছে। এতিয়া টোটেল উলিয়াব লাগে, টোটেল উলিয়াব লাগিলে এম এছ এক্সেলৰ এটা মেইন কথা আছে যে এম এছ এক্সেলত যিকোনো কাম কৰিলে তাত ফাৰ্ষ্ট ইকুৱেলেশ্যনটো দিব লাগিব। গতিকে মই যেতিয়া টোটেল ওলাম ফাৰ্ষ্ট ইকুৱেলেশ্যন দিম, তাৰপিছত ব্ৰেকেট আৰম্ভ কৰিম উইদাউট ইকুৱেলেশ্যন এনচাৰ ইয়াত ৰং ওলাব বা এনচাৰ নোলায়। গতিকে ইকুৱেলেশ্যন দিলোঁ, ফাৰ্ষ্ট ব্ৰেকেট আৰম্ভ কৰিলোঁ। যিহেতু ইয়াত ইংলিছৰ পৰা সংস্কৃতলৈ ছটা ছাবজেক্ট ধৰি লৈছোঁ, চিৰ পৰা আৰম্ভ হৈছে আৰু এইচত শেষ হৈছে কলম। চি কলমত ইংলিছ, ডি কলমত মেইল দিছোঁ আৰু এইচ কলম সংস্কৃত। গতিকে মই এই ছাবজেক্ট ৰাজীৱ ডেকাৰ ৰটো হ'ব ফাইভ, এটা পাঁচ নম্বৰত আৰু চি কলমৰ পৰা ষ্টাৰ্ট হৈছে, এইচ কলমত ছাবজেক্ট পঠাই গৈছে। গতিকে চি ফাইভৰ পৰা আৰম্ভ কৰি এইচ ফাইভ হ'ব ফাৰ্ষ্ট কলমটোৰ, চি ৰটোৰ পৰা ষ্টাৰ্ট কৰি এইচ ৰটোলৈ মই টানি দিছোঁ। টানি দিলে দেখা পাইছে ইয়াত ইকুৱেল চাম ব্ৰেকেট আৰম্ভ চি ফাইভ ইজ টু এইচ ফাইভ, তাৰপিছত ব্ৰেকেট ক্লোজ কৰি এণ্টাৰ কৰি দিলে টোটেল ওলাই যাব। তেনেকৈ নেক্সটটো কৰিছোঁ, ইকুৱেলছোঁ চাম লিখিছোঁ, তাৰ ব্ৰেকেট ষ্টাৰ্ট কৰিছোঁ। এই ইয়াত মনীষা ডেকাৰ ছয় নম্বৰৰ পৰা আৰম্ভ আছে আৰু চি নম্বৰ কলমৰ পৰা ছাবজেক্ট আছে আৰু এইচ এইচলৈ আছে। গতিকে এইটো টোটেল ওলাই ল'লোঁ, বাকীবোৰ এনেকৈ ওলাই ল'লোঁ চেম ৱে। এতিয়া নেক্সট মিনিমাম উলিয়াম, এই ছাবজেক্টৰ ভিতৰত কোনটো ছাবজেক্টত আটাইতকৈ কম নম্বৰ পাইছে, মিনিমাম কিমান পাইছে, সেইটো মিনিমাম উলিয়াম। ইয়াত আমি চাই কিনে ক'ব পাৰোঁ, কিন্তু যিহেতু ফৰ্মুলাৰ হোৱাত এম এছ এক্সেল উলিয়াব লাগে, তেতিয়াহ'লে ফাৰ্ষ্ট ইকুৱেল দিম, তাৰপিছত এম আই এন বুলি লিখিম, যিটো মিনিমাম এপ্লিভিশ্যনত মিন বুলি লিখে এম আই এন। তো মিন বুলি লিখি ব্ৰেকেট ষ্টাৰ্ট কৰিম, তাৰপিছত ছাবজেক্টত কোন ৰাজীৱ ডেকা কিমান নম্বৰ পাইছে গোটেই ছাবজেক্টৰ ৰটো ছিলেক্ট কৰি ল'ম। ছিলেক্ট কৰি লৈ ব্ৰেকেট ক্লোজ কৰি এণ্টাৰ কৰি দিয়াৰ পিছত মিনিমাম মাৰ্কছটো ওলাই যাব। মিনিমাম ছিক্সটি থ্ৰী ওলাইছে, ছিক্সটি থ্ৰী ছ'চিয়েল ছায়েঞ্চত পাইছে এছ এছত, সেইটো হৈছে আটাইতকৈ সৰ্বনিম্ন মান। তেনেকৈ তাৰ পিছতো উলিয়াইছোঁ, এইবাৰ মনীষা ডাকাৰটো ঠিক তেনেদৰে বাকীবোৰো উলিয়াইলে এনচাৰ মিলি যাব। এই মিনিমামটো উলিয়াই ল'লোঁ, এইবাৰ মেক্সিমাম, গতিকে সৰ্বোচ্চ মাৰ্কছ কোনটো ছাবজেক্টত পাইছে এই ছটা ছাবজেক্টৰ ভিতৰত, এতিয়া সৰ্বনিম্নটো উলিয়াই ল'লোঁ। এতিয়া সৰ্বোচ্চ মাৰ্কছটো উলিয়াবৰ বাবে ইকুৱেলেশ্যন দিব লাগিব, তাৰপিছত এম এক্স বুলি লিখিব লাগিব, মেক্সিমাম এপ্লিভিশ্যনত এম এক্স এম এ এক্স বুলি লিখে, তাৰপিছত ব্ৰেকেট ষ্টাৰ্ট কৰি এই নাম্বাৰৰ ৰটো ছিলেক্ট কৰিব লাগিব ইংলিছৰ পৰা সংস্কৃতলৈ, তাৰপিছত চেণ্টাৰ কৰি দিলে মেক্সিমাম মাৰ্কছটো ওলাই যাব। ইয়াত মেক্সিমাম মাৰ্কছ পাইছে নাইণ্টি থ্ৰী মেথছত পাইছে ৰাজীৱ ডেকাই। নেক্সট মনীষা ডেকাৰটো তেনেকৈ কৰিব লাগিব, ইকুৱেলেশ্যন এম এ এক্স ব্ৰেকেট ষ্টাৰ্ট ৰ ছিক্স কলম চিৰ পৰা ষ্টাৰ্ট হ'ব, চি ছিক্সৰ পৰা এইচ ছিক্সলৈ কৰি এণ্টাৰ কৰি দিব হৈ যাব। তেনেকৈ বাকীবোৰ উলিয়ালোঁ, এইবাৰ এভাৰেজ উলিয়াব লাগিব। এভাৰেজটো আমি জানো যে টোটেলক যেতিয়া নাম্বাৰ অফ ছাবজেক্টেৰে ডিভাইড কৰা হয় তেতিয়া এভাৰেজ ওলাই যায়। এভাৰেজ উলিয়াবৰ বাবে ইকুৱেলেশ্যন ষ্টাৰ্ট কৰিলোঁ, এতিয়া টোটেলটোক আমাক এইচ নম্বৰ কলমত আছে আৰু ৰাজীৱৰ ৰাজীৱ আছে পাঁচ নম্বৰত, গতিকে এইচ ফাইভ লিখিব লাগিব। এইচ ফাইভটোৱে চৰি আই আইটো বুজাব, আইটো টোটেল বুজাইছে আই নম্বৰ কলমে, গতিকে আই ফাইভ বুজালে ৰাজীৱৰ ৰাজীৱ ডেকা টোটেলটো বুজাব। গতিকে আই ফাইভ ডিভাইড ছিক্স, যিটো ছটা ছাবজেক্ট আছে, আই নম্বৰ কলম ফাইভ নম্বৰ ৰ' আই ফাইভ ডিভাইড ছটা ছাবজেক্ট আছে ছিক্সত ডিভাইড কৰি দিলে ৰাজীৱ ডেকা এভাৰেজ মাৰ্কছ কিমান আছে ওলাই যাব।
আর যেপর এভারেজ 81 হল তেন মনিশা রাখো ইকুয়ালস দিম ইকুয়ালস দিয়ে ব্রেকেট স্টার্ট করি আই নম্বর কলম আর সিক্স নম্বর রো গতি আই সিক্স মনিশা টাকার টোটাল বুঝাব ডিভাইড সিন্ডি সিক্সের ডিভাইড করলে 66.17 হয়ে ওলাব এভারেজ তেন বাকি কেটা করলাম ভূপেন্দ্রনাথ বিতুমন দাস এনেক বাকি কেটা উলিয়ালো এতিয়া রিজাল্ট রিজাল্ট পাস করলে না ফেল করলে এটি কেন গম পাম রিজাল্টর ফর্মুলা আছে রিজাল্ট উলিয়া পড়বে ইকুয়াল চিন দিব লাগবে ইকুয়াল চিন দি ইফ বলে লিখব লাগবে তারপর ব্রেকেট স্টার্ট করব লাগবে ব্রেকেট স্টার্ট করে যেহেতু ইয়ার রাজীব টাকা টোটাল টু আই নম্বর কলম আছে গতি আই ফাইভ হব আই ফাইভ টু ফাইভ রো বুঝাব আই ফাইভ গ্রেটার দেন চিনটো দিব লাগিব তাৰপিছত ইকুৱেল চিন দিব লাগিব তাৰপিছত ওৱান এইটি লিখিব লাগিব ওৱান এইটি লিখি কমা দিব লাগিব কমাৰ পিছত তাৰ উইদিন ব্ৰেকেট চৰি ব্ৰেকেট নহয় উদকমা উদকমাৰ ভিতৰত পাঁচ বুলি লিখিব লাগিব পি এ ডবল এছ লিখি তাৰপিছত আকৌ উদকমা ক্লোজ কৰিব লাগিব উদকমা ক্লোজ কৰি আকৌ কমা দিব লাগিব কমা দি আকৌ উদকমা ষ্টাৰ্ট কৰিব লাগিব ষ্টাৰ্ট কৰি ফেল লিখিব লাগিব এফ এ আই এল ফেল দেখি আকৌ উদকমা ক্লোজ কৰিব লাগিব তাৰপিছত ব্ৰেকেট ক্লোজ কৰি দিয়াৰ পিছত ৰিজাল্ট আহি যাব কমাত ফুল হৈছে সেইকাৰণে ফুল থকা আছে এতিয়া হৈ গ'ল পাছ ঠিক তেনেদৰে মনিষা ডাকৰটো উলিয়াই ল'লে হ'ল ইকুৱেল চিন ইফ ব্ৰেকেট ষ্টাৰ্ট আই ছিক্স গ্ৰেটাৰ দেন ইকুৱেল ওৱান এইটি কমা তাৰপিছত উদকমা ষ্টাৰ্ট পাঁচ উদকমা ক্লোজ কমা ষ্টাৰ্ট আকৌ উদকমা ষ্টাৰ্ট ফেইল আকৌ উদকমা ক্লোজ জেগাত ক্লোজ এণ্টাৰ কৰি দিয়াৰ পিছত ৰিজাল্টটো দেখাই দিব চৰি ইয়াত মোৰ ওৱান এইটিটো দিব ৰৈ গৈছে সেইবাবে এনচাৰটো দেখুৱালে ওৱান এইটিটো দিয়াৰ পিছত এনচাৰ ওলাই যাব হৈ গ'ল পাঁচ আৰু যেনেকৈ বাকীকেইটাৰে উলিয়াই লৈছোঁ এতিয়া ডিভিজন ডিভিজনৰ ফৰ্মুলা বহুত দীঘল আছে যদি মই এনেকৈ গোটেই ফৰ্মুলাটো লিখিব লাগে বহুত দীঘলীয়া হ'ব ভিডিঅ'টো গতিকে মই ডিভিজনৰটো ইয়াত দেখুৱা নাই ডিভিজনটো কমে পায় ওৱান এইটিৰ এবভ হ'লে পাছ কৰায় থাৰ্ড ডিভিজন পায় থ্ৰী ছিক্সটি হ'লে ফাৰ্ষ্ট ডিভিজন পায় বা ফ'ৰ ফিফটিত ষ্টাৰ পায় তেনেকুৱাকৈ ৰেংকবোৰ দিব লাগিব গতিকে ভিডিঅ'টো এইখিনি আছিল যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰিব আৰু যদি কিবা ভুল হৈছে কমেণ্ট কৰি জনাই দিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা ভিডিঅ'ৰ পাই থাকিবৰ বাবে লগতে মোৰ ভিডিঅ'টোত বিভিন্ন ধৰণৰ জি কে মেথমেটিক্সৰ কুৱেশ্যন আগবঢ়াইছোঁ আৰু লগতে জব ভেকেঞ্চিসমূহ দিওঁ আৰু ইয়াৰ অনলাইন প্ৰচেছবোৰো মই দেখুৱাই দিওঁ গতিকে চেনেলটো আজি ছাবস্ক্ৰাইব কৰি ল'ব গতিকে ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ থেংক ইউ